নমস্কার আপোনালোক আটাইকে মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে পঞ্চতীৰ্থ হাজোৰ কথা নিশ্চয় জানে নামনি অসমৰ হাজো বিশেষকৈ বিখ্যাত কেইটামান মন্দিৰৰ বাবে আৰু সেই হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰ আপোনালোকে হয়তো বহুতেই গৈছে আৰু যোৱা নাই যদিও নিশ্চয় শুনিছে আজি এই ভিডিঅ'টিত আপোনালোকে দেখিবলৈ পাব হয়গ্ৰীব মাধৱ মন্দিৰৰ বিষয়ে সবিশেষ হয়গ্ৰীব মাধৱ মন্দিৰ অসমৰ কামৰূপ জিলাৰ হাজোত অৱস্থিত এক দেৱালয় হাজোৰ মণি পৰ্বত নামৰ এটা টিলাৰ ওপৰত এই দেৱালয় অৱস্থিত কিন্তু আপুনি বাৰু জানেনে যে ইয়াক হয়গ্ৰীব বুলি কিয় কোৱা হয় হয়গ্ৰীবৰ অৰ্থনো কি আচলতে হয়গ্ৰীবৰ অৰ্থ হৈছে ঘোঁৰাৰ মূৰসহ বিষ্ণু আৰু এই হয়গ্ৰীবকে ইয়াত পূজা অৰ্চনা কৰা হয় আচলতে সংস্কৃত ভাষাত হয় মানে হৈছে ঘোঁৰা আৰু গ্ৰীব মানে হৈছে ডিঙি সেয়েহে এই মন্দিৰটোক হয়গ্ৰীব মন্দিৰ বুলিও কোৱা হয় আপুনি জানে আচৰিত হ'ব যে বৌদ্ধ ধৰ্মীসকলৰ বাবেও ই এক পবিত্ৰ স্থান তেওঁলোকে বিশ্বাস কৰে যে গৌতম বুদ্ধই শৰীৰ ত্যাগ কৰি এই স্থানতে হেনো মোক্ষ লাভ কৰিছিলে অনুমানৱীসকল ইমান এটি সুন্দৰ মন্দিৰৰ বিষয়ে আমি অকণমান অতীতলৈকে যদি চাওঁ তেতিয়াহ'লে প্ৰবাদ অনুসৰি মধু আৰু কৈতব নামৰ দুটা অসুৰে বেদৰ সৃষ্টিৰ সময়তে ব্ৰহ্মাৰ পৰা সেইসমূহ চুৰ কৰি লৈ গৈছিলে ব্ৰহ্মাই বিষ্ণুক টোপনিৰ পৰা জগাই বেদ উদ্ধাৰৰ বাবে অনুৰোধ কৰিছিলে আৰু তেতিয়া বিষ্ণুৱে হয়গ্ৰীবৰ ৰূপ ধাৰণ কৰি বেদসমূহ উদ্ধাৰ কৰি আনি ব্ৰহ্মাক দিছিলে ইয়াৰ পিছত বিষ্ণুৱে উত্তৰ পূবলৈ আহি হয়গ্ৰীব ৰূপতে শুই পৰে মধু আৰু কৈতব ঘূৰি আহি বিষ্ণুক যুদ্ধলৈ মাতিছিলে আৰু সেই যুদ্ধতে বিষ্ণুৱে অসুৰ দুজনক পৰাস্ত কৰি প্ৰাণ নাশ কৰিছিলে আকৌ কালিকা পুৰাণ মতে এই তীৰ্থস্থানৰ প্ৰতিষ্ঠাতা ঔৰ্ব ঋষি ভগৱান বিষ্ণুৱে ঔৰ্ব ঋষি তপস্যা ভংগকাৰী জবাসুৰ হয়াসুৰ আদি পাঁচজন অসুৰক বধ কৰি হয়গ্ৰীব মাধৱ নামৰ এই পৰ্বতত অৱস্থান কৰি আছে ইতিহাসৰ পাতলৈকে যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে হয়গ্ৰীব মাধৱ এক প্ৰাচীন মন্দিৰ যদিও বৰ্তমানৰ ঘৰটো পিছৰ কালৰহে কালা পাহাৰে প্ৰাচীন মন্দিৰটো ভাঙি যোৱাৰ পিছত কোচ ৰজা ৰঘুদেৱে 1543 খ্ৰীষ্টাব্দত মন্দিৰটো পুনৰ নিৰ্মাণ কৰে কিছু সংখ্যক বুৰঞ্জীবিদৰ মতে পাল ৰাজবংশৰ ৰজাই ষষ্ঠ শতিকাত এই মন্দিৰটো নিৰ্মাণ কৰিছিল পূৰ্ণানন্দ বৰগোঁহাইৰ দিনত কলীয়া ভোমোৰা বৰফুকনৰ প্ৰথম পত্নী হয়নীয়ে মন্দিৰটোলৈ মাটি এটুকুৰা আৰু চোৱা চিতাৰ বাবে এটা পাইকৰ পৰিয়াল দান কৰিছিল মন্দিৰৰ ভিতৰত কোচ ৰজা ৰঘুদেৱ আৰু আহোম ৰজা প্ৰমত্ত সিংহ আৰু কমলেশ্বৰ সিংহৰ শিলালিপি আছে বন্ধু বান্ধৱীসকল আপোনালোকে যদি হয়গ্ৰীব মাধৱ মন্দিৰ গৈছে তেতিয়াহ'লে নিশ্চয় আপোনালোকে দেখিছে যে মন্দিৰটো শিলেৰে নিৰ্মিত মন্দিৰটোৰ গাত হাতীৰ প্ৰতিমূৰ্তি এলানি আছে এইসমূহ হৈছে অসমীয়া স্থাপত্যৰ নিদৰ্শন গোটেই মন্দিৰৰ গঠনটো ইটাৰ স্তম্ভৰ ওপৰত আছে যিবোৰ মূল মন্দিৰৰ লগত পিছত যোগ কৰা বুলি অনুমান কৰা হয় মন্দিৰটো তিনিটা ভাগত বিভক্ত গৰ্ভগৃহ মধ্যভাগ আৰু শিখৰ মন্দিৰৰ বাটচোৰাটো গ্ৰেনাইট শিলেৰে নিৰ্মিত আকৌ মন্দিৰৰ বাহিৰ ফালে বিষ্ণুৰ 10টা অৱতাৰ বৰ্ণনা কৰা ভাস্কৰ্য আছে আৰু যাৰ ভিতৰত বুদ্ধ নৱম আন ভাস্কৰ্যসমূহ চিনাক্ত কৰিব পৰা নাযায় যদিও বেছিভাগেই পুৰুষ আকৃতিৰ আৰু হাতত ত্ৰিশূল লৈ থকা বিধৰ মূল মন্দিৰটোৰ কাষতে আহোম ৰজা প্ৰমত্ত সিংহই নিৰ্মাণ কৰা এটা সৰু মন্দিৰ আছে ইয়াত প্ৰতি বছৰে দৌল উৎসৱ ধুমধামেৰে পালন কৰা হয় মাধৱ মন্দিৰৰ ওচৰত মাধৱ পুখুৰী নামৰ এটা ডাঙৰ পুখুৰীও আছে আৰু তাত আপুনি কাছও দেখিবলৈ পাব বন্ধু বান্ধৱীসকল মন্দিৰটো উপাসনাস্থলীত থকা মূৰ্তিবোৰ হৈছে হয়গ্ৰীব বা বুঢ়া মাধৱ তাৰ বাওঁফালে আছে দ্বিতীয় মাধৱ বা বিষ্ণু আৰু বৈষ্ণৱ সংস্কৃতিৰ প্ৰতীক গৰুড় আন প্ৰতিমূৰ্তিসমূহ হৈছে চলন্ত মাধৱ গোবিন্দ মাধৱ আৰু বাসুদেৱৰ বিষ্ণুৰ মূৰ্তিটোৰ উৰিষ্যাৰ পুৰী জগন্নাথ মূৰ্তিৰ লগত মিল আছে আনহাতে বৌদ্ধসকলে এই মূৰ্তিটো গৌতম বুদ্ধৰ বুলিহে পূজা কৰে আপুনি নিশ্চয় জানে যে হয়গ্ৰীব মাধৱ মন্দিৰত দৌল উৎসৱ বিহু আৰু জন্মাষ্টমী উলহ মালহেৰে পালন কৰা হয় আৰু বৰ্তমানো বহুত ভক্তই প্ৰতি বছৰে প্ৰতিদিনেই ইয়াতে ভিৰ কৰি থকা দেখা যায় ইয়াক সুন্দৰভাৱে হাজোবাসীয়ে চলাই লৈ গৈছে বন্ধু বান্ধৱীসকল হাজো হয়গ্ৰীব মাধৱ মন্দিৰৰ ৰূপ গুণ তথা ঐশ্বৰিক শক্তিয়ে সদায় বহুত ভক্তক আকৰ্ষণ কৰি আহিছে আৰু আমিও তাত গৈ পেলাই পৰম শান্তি লাভ কৰিব পাৰোঁ
আৰু সেয়েহে আপুনিও যদি যোৱা নাই হয়গ্ৰীব মাধৱ মন্দিৰ এতিয়ালৈকে তেতিয়াহ'লেকে বিলম্ব নকৰি এবাৰ দৰ্শন কৰি আহক, আপুনি বহুত সুখ অনুভৱ কৰিব। ভিডিঅ'টি আছিলে ইমানখিনিয়ে। যদি ভিডিঅ'টি ভাল লাগিল আৰু ইনফৰ্মেটিভ যেন লাগিল তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু চেনেলটোত যদি আপুনি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।